नमस्कार ए मुहूर्त एटा ब्रेकिंग न्यूज लय आहिसु कियनु लंकार उमरांगसु पथत एक भयंकर प्रतिबा थाप्यस्त होइसे दयांग मुखर घटनार विरुद्ध बृहत प्रतिबाद आमी जनाय आसु ए मुहूर्तत अधिक उत्तप्त होय परिसे हे परिस्थिति लंका उमरांगसुर संजुगी पथत एक उत्तप्त परिस्थितिर सृष्टि होइसे उत्तेजित राइजे करिसे पथ अवरोध दयांग मुखत संघटित हुआ घटनार विरुद्ध बृहत प्रतिबाद अधिक उत्तप्त हो परिस्थिति और परिस्थिति नियंत्रण आरक्षी बाहिनीर एटा बृहत दल मुतायन करा होइसे किंतु अति परितापर विषय जे आरक्षीर शीर्ष पर्यायर केबागराकी आरक्षी जेतु तात आरक्षी बाहिनी जेतु तात उपस्थित आसे आरु एगराकी शीर्ष आरक्षी विषया आसे आरु तेओर सन्मुखते डिमासा लोकर एगराकी डिमासा लोकर बाहन भांगी लन्डभन्ड करिसे प्रतिबादकारी ए मुहूर्तत आमी एक्सक्लुसिव दृश्यांश आपनालोकक देखुवाइछो लंकार सतीर्थ সাংবাদিক ভূপেন্দ্ৰ সিংৰ হৈতে ফোনযোগে সংযুক্ত হম খন্তে সময়ৰ পাছতে কিন্তু এই মুহূৰ্তৰ দৃশ্যাংশ আপোনালোকক দেখুৱাইছো আবাল বৃদ্ধ বনিতা সকলো ওলাই আহিছে হাজাৰ হাজাৰ লোকে বৃহৎ প্ৰতিবাদ সাব্যস্ত কৰিছে সকলোৱে ইতিমধ্যে গম পাইছে যে এটা দিন পূৰ্বে নিখাৰ ভাগত হিমান্তৰ দয়াংমুখত ডিএনএলৰ বৰপৰতাৰ সন্মুখীন হৈছিল পাঁচজনকৈ চালক ট্ৰাক চালক আৰু হেণ্ডিমেন পাঁচখন ট্ৰাকলৈ ধাৰাখাৰ গুলি বৰ্ষণ কৰিছিল লগতে জিআই জিআই জ্বলাই দিছিল পাঁচজনকৈ চালক আৰু হেণ্ডিমেন তাৰ পাছত এতিয়া সমগ্ৰ ৰাজ্যত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু এই দৃশ্য আপোনালোকক আমি দেখুৱাই আছো লংকা উমৰাংসুৰ যি এটা সংযোগী পথ আছে তাতে অধিক উত্তপ্ত হৈছে পৰিস্থিতি আৰু আৰক্ষীৰ সন্মুখতে বাহন ভাঙি লণ্ডভণ্ড কৰিছে ডিমাছা লোকৰ বাহন ভাঙি লণ্ডভণ্ড কৰিছে যেহেতু ইতিমধ্যে গম পাইছে সকলোৱে লংকাৰ দুগৰাকী কৈ গৌৰৱ মজুমদাৰ আৰু দিলু আৰু লগতে আনজন হৈছে উদালী ৰাজকৰালী আনজন চালক হৈছে উত্তৰ প্ৰদেশৰ ধৰ্মেন্দ্ৰ কুমাৰ পাৰছ আৰু তাৰোপৰি আৰু দুজনৰ তাতেই মৃত্যু হৈছিল আৰু চিকন্দৰ আলীৰ মৃত্যু হৈছিল পাঁচজনকৈ লোকৰ চালক হেণ্ডিমেনৰ মৃত্যু হৈছিল তেওঁলোকক জিআই জিআই এখন ট্ৰাকৰ ভিতৰত তেওঁলোক যেতিয়া আছিল আৰু ট্ৰাককেইখন জ্বলাই দিছিল অগ্নিসংযোগ কৰিছিল উগ্ৰপন্থী আৰু তাৰ পাছত সেই চালক কেইজনকো জিআই জিআই জ্বলাই দিয়া হৈছিল আৰু সমগ্ৰ ঘটনা এতিয়া ৰাজ্যত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে আৰু এতিয়া দয়াংমুখত হোৱা সেই বৰ্বৰ ঘটনাৰ বিৰুদ্ধে বৃহৎ প্ৰতিবাদ সাব্যস্ত কৰিছে সতীৰ্থ সাংবাদিক ভূপিন্দৰ সিঙৰ হৈতে সংযুক্ত হ'ব বিচাৰিছো ভূপিন্দৰ সিং আপোনাৰ ওচৰলৈ আহিছো যি ঘটনা সংঘটিত হ'ল সেয়া বৰ্ণনাটিত নতুনকৈ কোৱাৰ প্ৰয়োজন নাই পাঁচজনকৈ নিৰীক্ষয় তাতে মৃত্যুবৰণ কৰিছে আৰু এতিয়া অধিক উত্তপ্ত হৈ পৰিছে তাৰ বিৰুদ্ধে যি প্ৰতিবাদ সাব্যস্ত কৰিছে প্ৰতিবাদস্থলীত জানিব পৰা অনুসৰি এখন বাহন ভাঙি লণ্ডভণ্ড কৰিছে আপুনি যিহেতু ঘটনাস্থলীত উপস্থিত আছে সবিশেষ জনাব যিহেতু আপুনি তাত কৈছে পৰিস্থিতি অধিক উত্তপ্ত হৈ পৰিছে এজন লোকৰ বাহন ভাঙি দিছে আৰু তাৰোপৰি কোনো লোক হতাহত হৈছে নেকি
বর্তমান লোকে তেনুকা হতাহত হওয়া আমি পরিলক্ষিত হওয়া নাই, কিন্তু ইয়াত বহুত উত্তপ্ত হয়ে আছে পরিস্থিতি। হয়তো হয়তো ইয়াত যেহেতু ডিজিপি ভাস্কর জ্যোতি মহন্ত ইয়াক সমগ্র দৃশ্য প্রত্যক্ষ করে এই এই স্থানৰ পৰাই গাড়ী লৈ পেলাই গৈছে। তেওঁ দেখি গৈছে হয়তো ইয়াত লাঠি চার্জ বা তেনুকা ধরনের টিয়ার গেছ বা ইয়াত দিয়ার কোনো সম্ভাবনা আছে। পরিস্থিতি এতিয়াও বহুত ভয়ানক হয়ে আছে। এডিশনেল এস পি কন্ট্রোল করব কারণে সমগ্র বিষয়টো হয়তো ইয়াত আরো বহুতো আরক্ষীর লোক আহি উপস্থিত হবার সন্দেহ আমার শেহতীয়া তথ্য অনুসারে, কারণ ইয়াত গাড়ি ভাঙি দিয়া হয়েছে। হয়তো আর সন্দেহ সময়ের পিছত যেটা ডেড বডি আহিব মৃতদে আহিব জীকন্দ আলী, ইয়াত পরিস্থিতি আরো আরো অগ্নিগর্ভ হব। আৰু যিহেতু আপুনি কৈছে তাত এডিশ্যনেল এছ পি গৰাকী উপস্থিত আছে, বৰ্তমানেও তেওঁ তাত উপস্থিত আছে নে আৰু তেওঁৰ সৈতে আপুনি কথা পাতিবলৈ সক্ষম হৈছিল নেকি? যদি হৈছিল তেন্তে এই সন্দৰ্ভত তেওঁ কি অৱগত কৰিছে আপোনাক? নিশ্চয়কৈ এডিশ্যনেল এছ পি ইয়াত এতিয়ালৈকে বৰ্তমান উপস্থিত আছে আৰু এডিশ্যনেল এছ পিয়ে বৰ্তমান পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ চেষ্টা কৰি আছে, কিন্তু এতিয়ালৈকে পৰিস্থিতি দেখিছো হাম কাটিবলৈ কোনো কোনো দিশ লোৱা নাই, কিন্তু পৰিস্থিতি আৰু বেয়ালৈ বেয়া দিশলৈ ঢাল খাই গৈ আছে। ধন্যবাদ ভূপিন্দৰ সিং, খন্তেক সময়ৰ পাছত আপোনাৰ সৈতে পুনৰ সংযুক্ত হ'ম। আৰু আমি এই মুহূৰ্তত জনাই আছোঁ যিহেতু লংকাৰ যি উমৰাংচুৰ সংযোগী পথ, এই সম্পূৰ্ণ দৃশ্য আপোনালোকক দেখুৱাইছোঁ। অধিক উত্তপ্ত হৈ পৰিছে পৰিস্থিতি, বাহন পিছুৱাই দিছে। এয়া চাওক ভালদৰে দৃশ্যাংশ প্ৰত্যক্ষ কৰক, অধিক উত্তপ্ত হৈছে পৰিস্থিতি। উমৰাংচুৰ সংযোগী পথত অধিক উত্তপ্ত হৈ পৰিছে পৰিস্থিতি, উত্তেজিত ৰাইজে কৰিছে পথ অৱৰোধ। জয়াংমুখত সংঘটিত হোৱা বৰ্বৰ ঘটনাৰ বিৰুদ্ধে বৃহৎ প্ৰতিবাদ কাৰ্যসূচী, স্থানীয় লোকৰ অধিক উত্তপ্ত হৈ পৰিছে এতিয়া পৰিস্থিতি। পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰক্ষী বাহিনী মোতায়েন কৰা হৈছে, কিন্তু এডিশ্যনেল এছ পিৰ সন্মুখতে এগৰাকী লোকৰ ডিমাচা লোকৰ চাৰিচকীয়া বাহন ভাঙি লণ্ডভণ্ড কৰিছে প্ৰতিবাদকাৰীয়ে। এই মুহূৰ্তত এটা মন্তব্য আছে আমাৰ হাতত, আমি সেই মন্তব্যটো এবাৰ শুনাব বিচাৰিছোঁ। আমার এটাই কথা, আমি ন্যায় বিচারো, ন্যায় লাগে আমার। যেহেতু এইবার যে খালি যে ঘটনা ঘটনা বলে নহয়, এটা হত্যা করেছে, যেহেতু হত্যা করে কিনে মানুষ জ্বলাই দিছে, জ্বলাই দিয়ে তো উচিত পারে একটু বিচার লাগে। আৰু এয়া আপোনালোকে মন্তব্য শুনিলে, তেওঁলোকে অধিক পৰিস্থিতি উত্তপ্ত কৰি তুলিছে আৰু তেওঁলোক আৱেগিক হৈ পৰিছে, কিয়নো তেওঁলোকৰ সেই অঞ্চলৰ দুজনকৈ চালক হেণ্ডিমেন তেওঁলোকে হেৰুৱাইছে, তাৰোপৰি আন তিনিজনো হেৰাইছে। সেই পৰিস্থিতিত এক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে, উত্তপ্ত হৈ পৰিছে, বাহন ঘূৰাই পঠিয়াইছে আৰু এজন লোকৰ বাহনত ইতিমধ্যে বাহন ভাঙি লণ্ডভণ্ড কৰিছে, চূৰ্ণ বিচূৰ্ণ হৈছে। আৰু ইতিমধ্যে সকলোৱে গম পাইছে যে সেই ভয়ংকৰ কাণ্ডত পশ্চিম কাৰ্বি আংলঙৰ যি সীমান্তত, ডিমা হাছাও পশ্চিম কাৰ্বি আংলঙৰ সীমান্তত যি নৰসংহাৰৰ বলি হৈছিল লংকাৰ চিকন্দৰ আলী, আৰু সেই চিকন্দৰ আলীয়ে আমি কালিৰ দিনটোত সেই খবৰ পৰিৱেশন কৰিছিলোঁ যে পত্নীক তেওঁ কৈছিল ভাত বনাই থোৱা মই তোমাৰ সৈতে খাবলৈ গৈ আছোঁ। এনেধৰণে ফোন কৰাৰ পাছতেই তেওঁ সেই ভয়ংকৰ ঘটনাৰ শিকাৰ হৈছিল। তাৰ পাছত আন এজন দিলৱাৰ, ক্ষমা কৰিব, আন এজন লংকাৰ গৌৰৱ মজুমদাৰ, গৌৰৱ মজুমদাৰেও ঘৰলৈ ফোন কৰিছিল যি সময়ত তেওঁৰ হাতত গুলি লাগিছিল। আৰু গুলি লগাৰ পাছতো তেওঁ কেঁকাই কেঁকাই ঘৰলৈ ফোন কৰিছিল যে তেওঁৰ লোকৰ বাহনখনত এনেধৰণে বাহনখনক লক্ষ্য কৰি গুলিবৰ্ষণ কৰা হৈছে। আৰু তাৰ পাছতেই লংকাৰ সেইগৰাকী গৌৰৱ মজুমদাৰ আহি থকা বাহনখন জ্বলাই দিয়া হৈছিল আৰু তাৰ পাছতে তেওঁলোক জীয়াই জীয়াই তেওঁলোক সেই অগ্নিত, সেই অগ্নিকাণ্ডত যা গৈছিল তেওঁলোক, আৰু তেওঁলোক জীয়াই জীয়াই তেওঁলোকক জ্বলাই দিয়া হৈছিল। আৰু পাঁচজনকৈ ট্ৰাক চালক আৰু হেণ্টিমেনক এনেধৰণে জ্বলাই দিছে, এক নিৰ্মম, এক বৰ্বৰ কাণ্ড, এক পাশৱিক কাণ্ড, এক নৰসংহাৰৰ বলি হৈছে পাঁচজনকৈ চালক হেণ্টিমেন। ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া প্ৰতিবাদৰ জোৱাৰ উঠিছে, প্ৰতিক্ৰিয়া আগবঢ়াইছে সকলোৱে, সংবাদ মাধ্যমসমূহৰ শিৰোনামা দখল কৰিছে কালিৰ দিনটোৰে পৰা এই খবৰে। এক ভয়ংকৰ কাণ্ড সংঘটিত হৈছে নিশাৰ ভাগত, যিসকল চালক হেণ্ডিমেনে এখন ৰাজ্যৰ আৰ্থিক দিশৰ উন্নতিৰ ক্ষেত্ৰত যথেষ্ট সহায় সহযোগিতা আগবঢ়ায়,
जी अवदान आगे सामग्री आमदानी रप्तानी क्षेत्र जथेष अवदान आगे दिने निशा कष्ट और तेने चालक हेन्डीमेन पाँच जनको नरसंहार बलि शिकार बर्बर कांडर शिकार और मृत कौन से लंकार गौरव मजुमदार सिकंदर आली उदाली दिलवार हुसैन अजगर आली और उत्तर प्रदेशों एजन आज नाम धर्मेन्द्र कुमार पारस और डि एन एल ए जड़ित उग्रपंथी संगठन डि एन एल ए जड़ित आसिली जानवरा गई है घटनार सहित और उमरांगसर लंका अभिमुखे जीतु ट्रक कौन प्रथम ट्रक लक्ष्य कर दुरबृत् धाराषार गुलीचालना कर पाशन ट्रक रखा दुरबृत्तर दलटे अग्नि संजोग कर ट्रक कौन ट्रक कौन भर जीवनते ज्वलि दी ट्रक चालक कईजनक और डि एन एल ए केदारे बैकेरे संघटित नरसंहार और शिकार नरसंहार बलि पाँच जनक लोक और तार बे घटनार विरुदे बृहत् प्रतिबाद सब्यस्त कर खेक समय पाशते यह नरसंहार प्राणहानि हुआ लंकार सिकंदर आली नसर देह मृतदेह स्थान प्रतिबादस्थल लै आन क्या और अधिक परिस्थिति उत्तप्त हो पड़ा सम्भावना आज सतीर्थ सांबादिक भूपिंदर सिंह यह मुहूर्त आम सन्दर्भ जाना और यह प्रतिबादस्थल एगारी प्रतिबदकारी एट मंत्य आगे खंतेक समय पूर्वे आम देखाई अपना शुना मंत्य आको एबार पुनर से मंत्य आगे घटना घटना जी हत्या कर मानु ज्वल ज्वल दिए उचित विचार लगे।